আসনিলৈ দিবলৈ লৈছো ডাঙৰ আপডেট। যিসকল মানুহে অৰুণোদয় আঁচনি 2.0 আবেদন কৰিছিল সেইসকল মানুহৰ কাৰণে আহি গ'ল ডাঙৰ আপডেট। তো যিসকল মানুহে অৰুণোদয় আঁচনি 2.0 আবেদন কৰিছিল সেইসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো এইটো ভিডিঅ'ত আপোনালোকক ষ্টেপ বাই ষ্টেপ শিকোৱাই দিম যে আপোনালোকে নিজৰ নিজৰ হাতত থকা মোবাইল ফোনটো দি অৰুণোদয় আঁচনি 2.0 লিষ্ট যদি চাব বিচাৰে তেন্তে কেনেকৈ চাব, আপোনালোকৰ নাম অৰুণোদয় আঁচনি 2.0 অন্তৰ্ভুক্ত হৈছেনে নাই বা অৰুণোদয় আঁচনিত আপোনালোকৰ নাম আহিছেনে নাই যদি চাব বিচাৰে তেন্তে আপোনালোকৰ মোবাইল দি ছেকেণ্ডতে চাই ল'ব পাৰে। তো শিকিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকক। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি এই বিষয়ত শিকিলোঁ। ইয়াৰ কাৰণে আপোনালোকে নিজৰ নিজৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিব, অ'পেন কৰি চাৰ্চ বাৰত লিখিব অৰুণোদয়। অৰুণোদয় লিখি আপোনালোকে নিজৰ নিজৰ মোবাইলৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে লিখা চাব পাৰিব arunodoi.assam.gov.in। তো arunodoi.assam.gov.in যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ফাইনেন্স ডিপাৰ্টমেণ্টৰ অফিচিয়েল ৱেবছাইটটো অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি তলত যাব লাগিব। মই স্ক্ৰল ডাউন কৰি তলত গৈ আছোঁ। তলত গৈ ইয়াতে টোটেল বেনিফিচিয়াৰী এটা অপশ্যন পাব, তাৰ তলতে আপোনালোকে ইয়াতে চাৰিটা অপশ্যন চাব পাৰিব। তো ইয়াৰ মাজৰ পৰা ভিউ ষ্টেটাছ, ৰাইজে কমপ্লেইন ছাবমিট, গ্ৰিভেন্স ভিউ, বেনিফিচিয়াৰী ষ্টেটাছ যে লিখা আছে এই চাৰিটা অপশ্যনৰ ভিতৰত প্ৰথম অপশ্যনত লিখা চাব পাৰিব ভিউ ষ্টেটাছ। তো এইটো অপশ্যনত ক্লিক কৰিব। এইটো অপশ্যনত যেতিয়াই ক্লিক কৰিব এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, ওপৰত লিখা চাব পাৰিব অৰুণোদয় এপ্লিকেশ্যন ডিষ্ট্ৰিক্ট উইথ ষ্টেটাছ। তো তলতে আপোনালোকে অসমৰ গোটেইকেইটা ডিষ্ট্ৰিক্টৰ নাম পাই যাব। ইয়াৰ মাজৰ পৰা আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামটো বিচাৰি উলিয়াব লাগিব। তো আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামটো বিচাৰি উলিয়াই আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টৰ নামৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব, ফাইনেলাইজ বেনিফিচিয়াৰী ইন, আপোনালোকৰ ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে আহি যাব। আপোনালোকৰ ডিষ্ট্ৰিক্টৰ ফাইনেল লিষ্ট কিন্তু ইয়াতে পাই যাব। তো আপোনালোকে স্ক্ৰল ডাউন কৰি তলত গ'লে ইয়াতে আপোনালোকে নিজৰ নিজৰ নামটো বিচাৰি উলিয়াব লাগিব। তো প্ৰথম পেজত যদি আপোনালোকে নিজৰ নিজৰ নামটো বিচাৰি নাপায় সেই ক্ষেত্ৰত স্ক্ৰল ডাউন কৰি তলত আহিলে নেক্সট এটা অপশ্যন পাব। সেই নেক্সট অপশ্যনত ক্লিক কৰি আপোনালোকে দ্বিতীয় পেজত চাব লাগিব। আৰু দ্বিতীয় পেজতো যদি নাপায় সেই ক্ষেত্ৰতো আকৌ নেক্সট অপশ্যনত ক্লিক কৰি তৃতীয় পেজত বিচাৰিব লাগিব। তো এনেকুৱাকৈ আপোনালোকে বিচাৰি বিচাৰি নিজৰ নামটো উলিয়াই চাব যে আপোনালোকৰ নাম অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত হৈছেনে নাই বা অৰুণোদয় আঁচনিৰ নতুন লিষ্টত আপোনালোকৰ নাম আহিছে নাই। তো আজি ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।